Hello guys, মই ৰূপম আৰু আজি বনাম আমি হাইড্ৰোজেন গেছ। দোস্তো হাইড্ৰোজেন গেছ বনাবলৈ আমাক লাগিব পানী, সোডিয়াম হাইড্ৰক্সাইড। এই সোডিয়াম হাইড্ৰক্সাইড টেমাটো মই Amazonৰ পৰা 200 টকাত কিনিছিলো। তলৰ ডেসক্ৰিপচনত লিংক দিয়া আছে, যদি আপুনি কিনিব বিচাৰে তেনেহলে গৈ চেক কৰিব পাৰে। আৰু লাগিব আমাক এলুমিনিয়াম। দোস্তো মই ইয়াত ফাষ্ট ফুড দোকানত বা মিঠাই দোকানত পেকেট কৰিব ব্যৱহাৰ কৰা এলুমিনিয়ামৰ পেকেট ব্যৱহাৰ কৰিম, এলুমিনিয়ামৰ উৎস হিচাপে। প্ৰথমতে আমি টেমাটোৰ পৰা সোডিয়াম হাইড্ৰক্সাইড অলপ এই গিলাছটো উলিয়াই লম। মই ভাবিছো ইমানখিনি যথেষ্ট হ'ব। এতিয়া আমি অন্য এটা গিলাছত অলপ পানী লৈ লম আৰু কেই চামুচমান সোডিয়াম হাইড্ৰক্সাইড তাত মিহলাই দিম। চামুচেৰে আমি ভালদৰে গুলি দিম যাতে সোডিয়াম হাইড্ৰক্সাইডখিনি পানীত ভালদৰে মিহলি হৈ যায়। ইয়াৰ পিছত আমি এটা কাঁচৰ বটল লম। বটলটোত যি আমি সোডিয়াম হাইড্ৰক্সাইড দ্ৰৱ বনাইছিলো তা অলপ ঢালি দিম। এটা আমি যি এলুমিনিয়াম ফয়েল আনিছিলো এই ফয়েলখিনি এনেদৰে সৰু সৰু টুকুৰা কৰি লম যাতে বটলটোৰ মুখত সহজে সোমাই যায়। বন্ধুসকল এই খণ্ডত মই এটা সাৱধানবাণী আপোনালোকক শুনাব বিচাৰিছো। আপোনালোকে পৰাখিনি পক্ষত গ্লাছৰ বটল ইউজ কৰিব, প্লাষ্টিক বা অন্য কোনো বটল ব্যৱহাৰ নকৰিব, কাৰণ সোডিয়াম হাইড্ৰক্সাইড আৰু এলুমিনিয়ামৰ মাজত যি বিক্ৰিয়া হয় সেইটো এটা হাইলি এক্সোথাৰ্মিক ৰিয়েকচন হয়, অৰ্থাৎ এই বিক্ৰিয়াৰ ফলত যথেষ্ট তাপ উৎপন্ন হয়। যদি আপুনি প্লাষ্টিক বটল ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ প্লাষ্টিক বটলটো গলি যাব পাৰে আৰু দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। এতিয়া আমি লাহে লাহে যে এলুমিনিয়াম ফয়েলৰ পৰা সৰু সৰু এলুমিনিয়াম টুকুৰা বনাইছিলো সেই টুকুৰাবোৰ এনেদৰে বটলত ভৰাই দিম। দোস্তো যেতিয়া আমি বটলত এলুমিনিয়াম টুকুৰাবোৰ ভৰাই দিম, ইয়াত আপোনালোকে বুট উঠি অহা দেখিবলৈ পাব। এইবোৰ হৈছে হাইড্ৰোজেন গেছ। এলুমিনিয়ামে সোডিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া কৰি সোডিয়াম এলুমিনেট আৰু হাইড্ৰোজেন গেছ নিৰ্গত কৰে। হাইড্ৰোজেন গেছ সংগ্ৰহ কৰিবৰ বাবে আমি এটা বেলুন বটলটোৰ মুখত আৰু লাহে লাহে আপোনালোকে দেখা পাইছে বেলুনটো ফুলি উঠিছে। এতিয়া আমি বেলুনটো বটলটোৰ মুখৰ পৰা এনেদৰে গুচাই দিম, নহলে বেলুনটো ফুটি যোৱাৰ সম্ভাৱনা থাকে। বন্ধুসকল এতিয়া মই যি বেলুন লৈ আছো সেই বেলুনটোত সম্পূৰ্ণ হাইড্ৰোজেন গেছে ভৰি আছে। যদি মই এটা এনেদৰে এৰি দিওঁ তেতিয়া সি ওপৰলৈ উৰি যাব, কাৰণ হাইড্ৰোজেন গেছ বায়ুতকৈ পাতল হোৱাৰ বাবে ই ওপৰলৈ উৰি যায়। দোস্তো আমি জানো যে হাইড্ৰোজেন গেছ সম্পূৰ্ণভাৱে দাহ্য গেছ, অৰ্থাৎ হাইড্ৰোজেন গেছ সম্পূৰ্ণভাৱে জ্বলি যায় যদি ইয়াক কোনো অগ্নিশিখা বা কোনো স্ফুলিংগৰ ওচৰলৈ নিয়া যায়। গতিকে বন্ধুসকল আপোনালোকে এই এক্সপেৰিমেণ্টটো যদি ঘৰত কৰিব বিচাৰে তেনেহলে অতি সাৱধানে কৰিব, যাতে আপোনালোকে এক্সপেৰিমেণ্ট কৰা জেগাকনত কোনো বিদ্যুৎ স্ফুলিংগ নাইবা অগ্নিশিখা নাথাকে। বন্ধুসকল আমি জানো যে হাইড্ৰোজেন গেছ যেতিয়া অগ্নিশিখা বা কোনো স্ফুলিংগৰ ওচৰলৈ যায় তেনেহলে ই এটা পপ কৰি শব্দ কৰে আৰু জ্বলি উঠে। আহক বন্ধুসকল হাইড্ৰোজেন গেছ কিমান ভয়ানক হ'ব পাৰে আমি এবাৰ চাওঁ। ইয়াত এডাল মমবাতি জ্বলি আছে আৰু মই হাইড্ৰোজেন গেছেৰে পূৰ্ণ অন্য এটা বেলুন এই মমবাতিডালৰ ওচৰলৈ লৈ যাম। আহক কি হয় আমি চাওঁ। বন্ধুসকল যদি ভিডিও চাই ভাল পায় তেনেহলে ভিডিওটো এটা লাইক কৰি দিব। যদি আপুনি এই চেনেলটোত নতুন তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনে ধৰণৰ এক্সপেৰিমেণ্ট ভিডিও আগলৈ দেখিবৰ বাবে। আজিলৈ আহোঁ, নমস্কাৰ।